নমস্কাৰ সকলোকে মোৰ আগৰকেইটা ভিডিঅ'ত বহুত মৰম দিছে তাৰ বাবে সকলোকে ধন্যবাদ। আজি ফুৰিব আহিছিলোঁ ঘৰৰ ওচৰৰে, কিন্তু এইখিনি মেঘালয় পৰে। আমাৰ গুৱাহাটীৰ ৰাস্তাত সচৰাসচৰ আমি ৰাস্তাৰ কাষে কাষে আৱৰ্জনাৰ দম দেখা পাওঁ। ইয়াতে আহি মই এটা বিৰাট ভাল লগা বস্তু দেখা পাইছোঁ। ৰাস্তাৰ কাষে কাষে আছে ধুনীয়া, দেখি আপোনালোকৰ মন মুহি যাব, ইমান ধুনীয়া আৰু জেগাখিনিও বিৰাট ভাল লাগিছে মোৰ। আজি ৰবিবাৰ বুলি ওলাই আহিলোঁ, বিৰাট ধুনীয়া। মই এবাৰ আপোনালোকক চৌপাশটো দেখাই আছোঁ বাৰু ভিডিঅ'ৰ যোগেদি, চাবচোন, চাই পেলাই কেনেকুৱা লাগিল জনাব। দূৰণিৰ পাহাৰৰ চিনাকি বাটেৰে ৰামধেনু বিচাৰি যাওঁ, সেউজীয়া পৃথিৱীৰ কুমলীয়া হৃদয়